মিন্টু বেটা জলদি কৰা স্কুল যাব লাগে লেট হৈছে বলা বেটা স্কুল যাব লাগে বাই বাবা বাই বেটা কলেজ যোৱা তুমি অ তুমি আহিলা মই কলেজলৈ যাও ক্লাস আছে মই তোমাক মানা কৰিছিলোঁ নে হিজাব পিন্দি কলেজলৈ যাব মই কৈছোঁ দেখোন তুমি যিমান কলেও মই মোৰ ধৰ্মৰ নিয়ম কেতিয়াও হলনি নকৰো মই তোমাক ধৰ্মৰ নিয়ম হলনি কৰিব কোৱা নাই কিন্তু তুমি এগৰাকী শিক্ষয়িত্ৰী হৈ নিজে যদি স্কুলৰ নীতি নিয়মৰ মানি নচলা তেনেহলে বাকী ষ্টুডেণ্টবোৰে তোমাৰ পৰা কি শিকিব নাই তুমি যিমান কলেও মই মোৰ এই ড্ৰেছ কেতিয়াও হলনি নকৰো তোমাৰ কাৰণে মই সমাজত কেতিয়াও ক্ষতি হ'ব দিব নোৱাৰো তুমি এই ড্ৰেছ খুলিবই লাগিব তুমি মোৰ ধৰ্মক অপমান কৰিছা আজিৰ পৰা মই তোমাৰ লগত নাই মই আৰু ইয়ালৈ কেতিয়াও নাহো আৰে শুনানা মিটু কাৰ লগত থাকিব পাপা পলা অলপ খেলি আহোঁ না বেটা এতিয়া মোৰ টাইম নহ'ব অফিচৰ বহুত কাম বাকী আছে আজি মোৰ পাপা মাৰ কিয় নাই আজি মোৰ কোনো অংগী নাই ধৰ্মৰ নিয়ম মানিবগৈ মই পৰিয়ালখনকে হেৰুৱাব খুজিছোঁ প্লিজ মোক মাফ কৰি দিয়া মোৰ এতিয়াহে অনুভৱ হৈছে মই মোৰ ধৰ্মৰ নিয়মবোৰ মানিবগৈ সমাজখনৰ কথাকে পাহৰি গৈছিলোঁ মোৰ এতিয়াহে অনুভৱ হ'ল আমি সকলোৱে বিদ্যালয়ৰ নিয়মবোৰ মানি চলা উচিত প্লিজ মোক মাফ কৰি দিয়া